মানে প্ৰথম কথা হল যে আমি সিট সম্পৰ্কত এতিয়ালৈকে কোনো ধৰণৰ কথা বতৰা পতা নাই কথা বতৰা পাতিলে মই আপোনালোকক জনাম ঠিক আছে যেহেতু কংগ্ৰেছত খহনীয়া অব্যাহত আছে কংগ্ৰেছত খহনীয়া অব্যাহত আছে আৰু মই দেখিছোঁ যে ভাৰতীয় জাতীয় কংগ্ৰেছৰ ৰাজ্যিক সভাপতিগৰাকীয়ে ৱাৰ ৰুম কৰাৰ কথাও কৈছে তেখেতে তেখেত এগৰাকী ভাল কমেডিয়ান নিচিনাই লাগে ৱাৰ ৰুমেই কৰক আৰু কিবা ৰুম কৰক বা বিশ্বযুদ্ধই ঘোষণা নকৰক কিয় কংগ্ৰেছৰ এনে ঘোষণাই এনে প্ৰস্তুতিয়ে এইবাৰ যে কোনো কামত নিদিয়ে সেই কথা একেবাৰে খাটাং একেবাৰে খাটাং কংগ্ৰেছৰ কোনোবা সদস্য যদি বিচাৰে আপোনাক আগবাঢ়ি ল'ব আমিতো দুৱাৰ খুলিয়ে ৰাখিছোঁ দুৱাৰ খোলা আছে ভৱিষ্যতে ডেফিনেটলি আহিব বুলি আশা কৰা যায় বিভিন্ন সময়ত কথা বতৰা হয় তক ভূপেন বৰাই কৈছে তেওঁ এই জনমত মানে দল ত্যাগ নকৰে সেইটো মই একো নকওঁ ভূপেন বৰা ডাঙৰীয়াৰ তেখেতৰ সেয়া নিজা কথা মানে প্ৰথম কথা হ'ল যে আমি সিট সম্পৰ্কত এতিয়ালৈকে কোনো ধৰণৰ কথা বতৰা পতা নাই কথা বতৰা পাতিলে মই আপোনালোকক জনাম ঠিক আছে যিহেতু কংগ্ৰেছত খহনীয়া অব্যাহত আছে কংগ্ৰেছত খহনীয়া অব্যাহত আছে আৰু মই দেখিছোঁ যে ভাৰতীয় জাতীয় কংগ্ৰেছৰ ৰাজ্যিক সভাপতিগৰাকীয়ে ৱাৰ ৰুম কৰাৰ কথাও কৈছে তেখেতে তেখেত এগৰাকী ভাল কমেডিয়ান নিচিনাই লাগে ৱাৰ ৰুমেই কৰক আৰু কিবা ৰুম কৰক বা বিশ্বযুদ্ধই ঘোষণা নকৰক কিয় কংগ্ৰেছৰ এনে ঘোষণাই এনে প্ৰস্তুতিয়ে এইবাৰ যে কোনো কামত নিদিয়ে সেই কথা একেবাৰে খাটাং একেবাৰে খাটাং কংগ্ৰেছৰ কোনোবা সদস্য যদি বিচাৰে আপোনাক আগবাঢ়ি ল'ব আমিতো দুৱাৰ খুলিয়ে ৰাখিছোঁ দুৱাৰ খোলা আছে ভৱিষ্যতে ডেফিনেটলি আহিব বুলি আশা কৰা যায় বিভিন্ন সময়ত কথা বতৰা হয় তক ভূপেন বৰাই কৈছে তেওঁ এই জনমত মানে দল ত্যাগ নকৰে সেইটো মই একো নকওঁ ভূপেন বৰা ডাঙৰীয়াৰ তেখেতৰ সেয়া নিজা কথা মানে প্ৰথম কথা হ'ল যে আমি সিট সম্পৰ্কত এতিয়ালৈকে কোনো ধৰণৰ কথা বতৰা পতা নাই কথা বতৰা পাতিলে মই আপোনালোকক জনাম ঠিক আছে যিহেতু কংগ্ৰেছত খহনীয়া অব্যাহত আছে কংগ্ৰেছত খহনীয়া অব্যাহত আছে আৰু মই দেখিছোঁ যে ভাৰতীয় জাতীয় কংগ্ৰেছৰ ৰাজ্যিক সভাপতিগৰাকীয়ে ৱাৰ ৰুম কৰাৰ কথাও কৈছে তেখেতে তেখেত এগৰাকী ভাল কমেডিয়ান নিচিনাই লাগে ৱাৰ ৰুমেই কৰক আৰু কিবা ৰুম কৰক বা বিশ্বযুদ্ধই ঘোষণা নকৰক কিয় কংগ্ৰেছৰ এনে ঘোষণাই এনে প্ৰস্তুতিয়ে এইবাৰ যে কোনো কামত নিদিয়ে সেই কথা একেবাৰে খাটাং একেবাৰে খাটাং কংগ্ৰেছৰ কোনোবা সদস্য যদি বিচাৰে আপোনাক আগবাঢ়ি ল'ব আমিতো দুৱাৰ খুলিয়ে ৰাখিছোঁ দুৱাৰ খোলা আছে ভৱিষ্যতে ডেফিনেটলি আহিব বুলি আশা কৰা যায় বিভিন্ন সময়ত কথা বতৰা হয় তক ভূপেন বৰাই কৈছে তেওঁ এই জনমত মানে দল ত্যাগ নকৰে সেইটো মই একো নকওঁ ভূপেন বৰা ডাঙৰীয়াৰ তেখেতৰ সেয়া নিজা কথা